আজি আমি ক্লাছ এইটৰ কম্বাচন বা দহন চেপ্তাৰটো পাৰ্ট টু আলোচনা কৰিম এতিয়া আমি চাম আমি কেনেকৈ জুই নিয়ন্ত্ৰণ কৰোঁ জুই জ্বলিবৰ বাবে বা দহন হ'বৰ কাৰণে কেইটামান প্ৰয়োজনীয় চৰ্ত আমি পাইছিলোঁ সেই চৰ্তকেইটা কি আছিলে আমাক ইন্ধন লাগিব বা ফিউল লাগিব ইন্ধন বিভিন্ন ধৰণৰ হ'ব পাৰে যেনেকৈ আমি পাইছিলোঁ কেৰচিন পেট্ৰল এখন কাগজ বা কাঠ এই সকলোবিলাক যিখিনি কম্বাষ্টেবল ছাবচেঞ্চ বা দাৰ্য পদাৰ্থ হয় সেই সকলোবিলাকেই ইন্ধনৰ ভিতৰত আমি ধৰিব পাৰোঁ গতিকে দহনৰ বাবে কি লাগিব ইন্ধন লাগিব ছেকেণ্ড লাগিব অক্সিজেন অৰ্থাৎ বায়ুৰ উপস্থিতিতহে দহন সম্ভৱ হয় আৰু তাৰ লগতে লাগিব টাব অৰ্থাৎ তাত টেম্পেৰেচাৰটো ইমানটো লেভেললৈকে দিব লাগিব যাতে সি সেই ইগনিশ্যন টেম্পেৰেচাৰটো পাইগৈ অৰ্থাৎ ফিউল এটা সেই ইগনিশ্যন টেম্পেৰেচাৰ বা জল উষ্ণতাও যেতিয়া পাব তেতিয়াহে তাত দহন সম্ভৱ হ'ব গতিকে এই গোটেইকেইটা কণ্ডিশ্যনৰ ভিতৰত যিকোনো এটা কণ্ডিশ্যন যদি আমি আঁতৰাই দিওঁ তেতিয়াহ'লে কি হ'ব তাত দহন লগাটো সম্ভৱ নহয় তেতিয়াহ'লে আমি একজাম্পল ল'ব পাৰোঁ যেনেকৈ আমি দেখিছোঁ ঘৰত দোকানত বা ফেক্টৰীত যেতিয়া জুই লাগে তেতিয়া কি হয় ফায়াৰ ব্ৰিগেডৰ মানুহ আহি এনেদৰে তাত পানী দিয়ে আৰু জুইকুৰা নুমোৱাত সহায় কৰে তো পানীয়ে তাত কেনেদৰে কাম কৰে পানীয়ে কাম কৰোঁতে এই তিনিটা কণ্ডিশ্যনৰ এটা নাইকিয়া কৰি দিয়ে যেতিয়া ডাঙৰ ঘৰ তাত জুই লাগে সেই ঘৰটোত থকা যিখিনি বস্তু আছে সেই গোটেইখিনি ইন্ধনৰ কাম কৰে গতিকে তাত থকা সেই ছাবচটেঞ্চবিলাক আঁতৰাই দিয়াটো সম্ভৱ নহয় আৰু আমি পটককৈ তাত অক্সিজেনটো নাইকিয়া কৰি দিব নোৱাৰোঁ গতিকে আমি কি কৰোঁ পানী এইটো কাৰণে ঢালোঁ যাতে তাৰ টেম্পেৰেচাৰটো কমাই দিয়া হয় অৰ্থাৎ টেম্পেৰেচাৰ যেতিয়া কমি যাব তেতিয়া তাৰ যিটো জ্বলন উষ্ণতা বা ইগনিচিয়ন যিটো টেম্পেৰেচাৰ হয় সেই টেম্পেৰেচাৰটো বহুত হাই হৈ যাব মানে বহুত বাঢ়ি যাব বহুত বাঢ়ি যোৱাৰ লগে লগে সেই বস্তুবিলাকত জুই লগাটো লাহে লাহে কমি আহে আৰু এটা সময়ত কি হ'ব জুইকুৰা সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আহিব গতিকে আমি যেতিয়া জুই নিয়ন্ত্ৰণ কৰোঁ তেতিয়া আমি কি পালোঁ যে পানী আমি ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু এনে কিছুমান ঘটনা আমি দেখোঁ যেনেদৰে পেট্ৰল পাম্প এটাত যদি জুই লাগে পেট্ৰল পাম্পত জুই লাগিলে কি হয় তেতিয়া কিন্তু পানীৰ ব্যৱহাৰ আমি কৰিব নোৱাৰোঁ অৰ্থাৎ সেইবিলাকত পানী ব্যৱহাৰ কৰিব নোৱাৰা মূলতে হ'ল পানীৰ ঘনত্ব সদায় কি হয় পেট্ৰলতকৈ বা তেনেধৰণৰ যিখিনি পেট্ৰল ডিজেল যিবিলাক বস্তু পেট্ৰলিপত এভেইলেবল হয় তাতকৈ সদায় পানীৰ ঘনত্ব বেছি হয় গতিকে পানী দিয়াৰ লগে লগে কি হ'ব পানীটো তললৈ গুচি আহিব আৰু উপৰিভাগত থকা যিখিনি দাৰ্য পদাৰ্থ আছিল যেনেকৈ পেট্ৰল ডিজেল এইবিলাকত জুই লাগিয়ে থাকিব গতিকে আমি জুই নিয়ন্ত্ৰণত আনিব নোৱাৰোঁ গতিকে এনে ক্ষেত্ৰত তোমালোকে মন কৰিবা যেতিয়া তেল টুপুবিলাকত এনেধৰণৰ ফায়াৰ লিখা কিছুমান এনেকুৱা বাল্টিং ৰাখি থোৱা তোমালোকে দেখা পাবা তো এনেকুৱা পাত্ৰবিলাকত কি ভৰাই থোৱা হয় আচলতে বালি ভৰাই থোৱা হয় অৰ্থাৎ বালি দি দিয়াৰ লগে লগে কি হ'ব সি জুইকোৰাক ঢাকি পেলাব আৰু এনেদৰে জুই নিয়ন্ত্ৰণ কৰাটো সম্ভৱ হয় গতিকে আমি ঘৰতো কি ক'ব পাৰোঁ এনেধৰণে বালি ৰাখি থ'ব পাৰোঁ আৰু য যদি দুৰ্ভাগ্যবশতঃ বা দুৰ্ঘটনাবশতঃ যদি কেতিয়াবা জুই লাগে তেতিয়াহ'লে আমি বালিৰ ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমি দুটা পালোঁ জুই নিয়ন্ত্ৰণ কৰিবৰ বাবে এটা হৈছে পানী আৰু এটা হৈছে বালি আনহাতে যদি ইলেক্ট্ৰিকেল কিছুমান সঁজুলিত যদি জুই লাগে তেতিয়াহ'লে কি হয় তেতিয়া আমি পানী দিব পাৰিমনে তেতিয়া পানী দিলে কি হ'ব শ্বৰ্ট চাৰ্কিট হোৱাৰ বহুত চান্সেছ থাকে আৰু এইটো আমাৰ কাৰণে হানিকাৰক গতিকে আমি তাত অৰ্থাৎ যিখিনি ইলেক্ট্ৰিকেল বস্তু আছে সেইবিলাকত যদি জুই লাগে তেতিয়াহ'লে পানী দিয়াটো একেবাৰেই অযুক্তিকৰ কথা এনে ক্ষেত্ৰত গোটেইকেইটা কণ্ডিশ্যনৰ কাৰণে এটা ভাল উপায় আছে সেইটো হৈছে এনেধৰণৰ চিলিণ্ডাৰ ব্যৱহাৰ কৰাটো তোমালোকে মন কৰিছা চাগে ডাঙৰ অফিচবিলাকত অথবা গাড়ী স্কুল এই সকলোবিলাকতে কি কৰা হয় এনেধৰণেৰে কিছুমান চিলিণ্ডাৰ ৰাখি থোৱা হয় যদি জুই লাগে তেতিয়াহ'লে তাৰ ওপৰৰ নবটো খুলি ইয়াত থকা গেছখিনি বাহিৰত উলিয়াই দিয়া হয় আৰু এনেদৰে জুই নিয়ন্ত্ৰণলৈ আনিব পাৰি তেতিয়াহ'লে ইয়াত থকা সেই গেছটো কি হয় সেই গেছটোৰ নাম হৈছে কাৰ্বন ডাই অক্সাইড তো কাৰ্বন ডাই অক্সাইডে কি কৰে এনেধৰণে বিভিন্ন ক্ষেত্ৰত জুই নিয়ন্ত্ৰণ কৰাত সহায় কৰে এতিয়া আমি চাম যে ই কেনেদৰে কাম কৰে তোমালোকে ঘৰত এল পি জি যেতিয়া ব্যৱহাৰ কৰা তেতিয়া মন কৰিছা চাগে কি কৰা হয় ইয়াক আমি এনেদৰে চিলিণ্ডাৰত উপলব্ধ হয় এল পি জি এটা গেছ হয় কিন্তু তাক ইমান কম্প্ৰেছ কৰা হয় বা সংকুচিত কৰা হয় যাতে সি তৰলিকিত অৱস্থালৈ পৰিৱৰ্তন হয় অৰ্থাৎ সি লিকুইড ফৰ্মলৈ আহি যায় আৰু যেতিয়া ইয়াৰ লগত আমি ষ্ট'ভ এটা কানেক্ট কৰিম তেতিয়া কি হ'ব সি গেছৰ সৃষ্টি কৰে আৰু এনেদৰে জুই লগাত সহায় কৰে একেটা কনচেপ্টকে ইয়াতো ব্যৱহাৰ কৰা হয় ইয়াত কি হয় লিকুইফাইড ফৰ্মত লিকুইড ফৰ্মত কি ৰখা হয় কাৰ্বন ডাই অক্সাইড ৰখা হয় আৰু কাৰ্বন ডাই অক্সাইডে সেই গোটেই জুই লগা ছাৰ্ফেচটোক আগুৰি ধৰিব আৰু আমি এটা কথা জনাতো ভাল যে কাৰ্বন ডাই অক্সাইড হৈছে তুলনামূলকভাৱে গধুৰ গেছ গতিকে যেতিয়া গধুৰ হ'ব ই কি হ'ব মাটিৰ পৰা ও ও ও থ থ অৰ্থাৎ ভূপ তলভাগতে আহি থাকে অৰ্থাৎ যেতিয়া আমি কাৰ্বন ডাই অক্সাইড গেছ এৰি দিওঁ সি কি হয় এখন কম্বলৰ নিচিনাকৈ গোটেই জুইকুৰাক আৱৰি ধৰে আৰু আৱৰি ধৰি সি বাহিৰৰ অক্সিজেনৰ কণ্টেক্টটো নাইকিয়া কৰি দিয়ে চ' কণ্টেক্টটো নাইকিয়া কৰাৰ লগে লগে অট'মেটিকেলি কি হয় জুইকুৰা নুমাই আহে গতিকে কাৰ্বন ডাই অক্সাইডৰ এটা ভাল সুবিধা হৈছে কি ই প্ৰদ্যুতিক আহিলা বা পেট্ৰলৰ দৰে পৰ্যালক দ্ৰব্যত লগা জুইৰ বাবে এটা উত্তম ইন্ধন হয় আৰু ইয়াক চিলিণ্ডাৰত জমা ৰাখিব পাৰি আৰু ইন্ধনৰ উষ্ণতাটো কমাই দিয়ে এডভানটেজেছ অফ কাৰ্বন ডাই অক্সাইড ইট ব্ৰিংক ডাউন দ্য টেম্পেৰেচাৰ অৱ দ্য ফিউল ফ'ৰ ফায়াৰ্ছ ইনভল্ভিং ইলেক্ট্ৰিকেল ইকুইপমেণ্ট এণ্ড ইনফ্লেমেবল মেটেৰিয়েলছ কাৰ্বন ডাই অক্সাইড ইজ দ্য বেষ্ট এ ষ্টিংকুইচাৰ্জাৰ ইট কেন বি ষ্ট'ৰড এজ লিকুইড ইন চিলিণ্ডাৰ কাৰ্বন ডাই অক্সাইডবোৰ এটা ভাল সুবিধা হৈছে বেকিং ছ'ডা ব্যৱহাৰ কৰাটো যিটো ছ'িয়াম বাইকাৰ্বনেট বুলি কোৱা হয় তো ইয়াত তোমালোকক দেখুওৱা হৈছে ইয়াত কি হয় পটেছিয়াম বাইকাৰ্বনেটৰ নিচিনা ৰাসায়নিক দ্ৰব্যৰ শুকান গুড়ি যদি জুইত ঢালি দিয়া হয় তেতিয়াহ'লে ই কি কৰিব কাৰ্বন ডাই অক্সাইড গেছে এৰি দিব আৰু আমি এতিয়া কাৰ্বন ডাই অক্সাইডৰ সুবিধাখিনিতো পাইছোৱেই গতিকে কাৰ্বন ডাই অক্সাইড চিলিণ্ডাৰত ৰাখি আমি ব্যৱহাৰ কৰাটো যদি পচিবল নহয় তেতিয়াহ'লে আমি বেকিং চ'ডাৰ ব্যৱহাৰ কৰিব পাৰোঁ ইমিডিয়েট জুই নিয়ন্ত্ৰণ কৰিবৰ কাৰণে গতিকে আমি তিনিটা পালোঁ এটা হৈছে কাৰ্বন ডাই অক্সাইড তাৰ লগতে এটা পালোঁ পানী আমি সাধাৰণতে পানী ব্যৱহাৰ কৰোঁ কিন্তু কিছু কিছু ক্ষেত্ৰত আমি পানী ব্যৱহাৰ কৰিব নোৱাৰোঁ আৰু তাৰ লগতে এটা পাইছিলোঁ বালি আৰু কোনটো ছাবচেঞ্চৰ কাৰণে কোনটো কোনটো বেছি ইউজফুল হয় সেইটো আমি জানিব লাগিব আৰু কাৰ্বন ডাই অক্সাইডক উত্তম অগ্নি নিৰ্বাপক বুলি কোৱা হয় নেক্সট চাম দহনৰ প্ৰকাৰ টাইপছ অফ কম্বাচন দহনৰ কেইবাটাও প্ৰকাৰ আছে সেইকেইটা হৈছে কি দ্ৰুত দহন বা ৰেপিড কম্বাচন স্বতঃস্ফুট দহন বা স্পনটেনিয়াছ কম্বাচন আৰু বিস্ফোৰণ বা এক্সপ্ল'জন তো এইকেইটা কি হয় আমি তাৰ ডেফিনেশ্যনটো এটা এটাকৈ চাই যাম দ্ৰুত দশন মানে হৈছে ই বহুত স্পীড জ্বলে বা দ্ৰুতভাৱে জ্বলে আৰু তাৰ পৰা তাপ আৰু পোহৰ উৎপন্ন কৰে সেইকাৰণে তাৰ নামটো হৈছে দ্ৰুত দহন তাৰ এক্সাম্পল ল'ব পাৰা তোমালোকে ধৰা ষ্ট'ভ এটা জ্বলাইছা তাত আমি কি কৰোঁ গেছটো দিয়াৰ লগে লগে জুই জ্বলাই দিওঁ আৰু ইমিডিয়েট তাত জুই লাগি যায় গতিকে সেইটোত বহুত ফাষ্ট যিহেতু তাত দহন হয় গতিকে এইটো কোৱা হয় ৰেপিড কম্বাচন বা দ্ৰুত দহন তো নেক্সটটো আছে স্বতঃস্ফুত দহন স্বতঃস্ফুত দহন কোনবিলাক দহনৰ যিটো প্ৰকাৰত কোন এটা কাৰণ নোহোৱাকেই যদি পটককৈ সি শিখাসহ জ্বলি উঠে কোনো এটা ছাবষ্টেণ্ড শিখাসহ পটককৈ জ্বলি উঠে তেতিয়াহ'লে তেনে দহনক কি বুলি কোৱা হয় স্বতঃস্ফুট দহন বুলি কোৱা হয় আৰু আমি তাৰ একজাম্পল হিচাপে ল'ব পাৰোঁ ছডিয়াম ধাতু আৰু ফচফৰাছ বুলি এটা অধাতু আছে এইবিলাক কি হয় অট'মেটিক জ্বলি যায় আৰু বায়ুৰ সংস্পৰ্শলৈ আহিলেই যিহেতু ছডিয়াম জ্বলি যায় গতিকে তাক কেৰাচিন তেলত ডুবাইহে ৰখা হয় ঠিক আছে ইয়াৰ নেক্সট আৰু এটা আছে সেইটো হৈছে কি বিস্ফোৰণ তো বিস্ফোৰণটো কি হয় আমি সাধাৰণতে দেৱালীত কি কৰোঁ ফটকা জ্বলাওঁ তোমালোকেও উৎসৱ এটা যদি হয় তেতিয়াহ'লে এনেধৰণৰ ফটকা জ্বলোৱা বা যিকোনো কি হয় আতচবাজি জ্বলোৱা ত' এইবিলাকৰ পৰা কি হয় তাপ পোহৰ আৰু শব্দ গোটেইকেইটাই ই প্ৰডিউচ কৰে আৰু বহুত পৰিমাণে গেছ ইয়াৰ পৰা মুক্ত হয় এনেধৰণৰ বিলাকক কি বুলি কোৱা হয় বিস্ফোৰণ বা এক্সপ্ল'জন বুলি কোৱা হয় ত' তাৰ একজাম্পল ল'ব পাৰা যিকোনো আটচবাজি কি হ'ব ইয়াৰ এক্সাম্পল হয় চ' ইয়াত তোমালোকক তিনিটা এক্সাম্পল মই দেখাইছোঁ এটা হৈছে দ্ৰুত দৰ্শনৰ এক্সাম্পল এটা হৈছে স্বতঃস্ফূৰ্ত দহনৰ এক্সাম্পল যিটোক স্পনটেনিয়াছ কম্বাৰচন বুলি কোৱা হয় আৰু এটা আমি পাইছোঁ বিস্ফোৰণ বা এক্সপ্ল'জন নেক্সট ক্লাছত আমি শিক্ষা বা ফ্লেমৰ বিষয়ে ডিছকাছ কৰিম তোমালোকে মোৰ ভিডিঅ'বিলাক টাইমতে পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা থেংক ইউ